আৰু মাত্ৰ কেইটামান মুহূৰ্ত। দেশবাসীয়ে উদযাপন কৰিব 75 সংখ্যক স্বাধীনতা দিবস। দেশৰ ৰাজধানীৰ পৰা ৰাজ্যৰ ৰাজধানীলৈ 75 সংখ্যক স্বাধীনতা দিবসৰ ব্যাপক প্ৰস্তুতি চলিছে। খানাপাৰাত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিবসৰ আয়োজন। পতাকা উত্তোলন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সাজু কৰি তোলা হৈছে খানাপাৰা পশু চিকিৎসালয়ৰ খেলপথাৰ। গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী। কোভিড বিধি মানি কেন্দ্ৰীয়ভাৱে খানাপাৰাত উদযাপন কৰা হ'ব দেশৰ স্বাধীনতা দিবস। খানাপাৰা খেলপথাৰত সংস্থাপন কৰা হৈছে 60টা চিচিটিভি কেমেৰা। ভিআইপি ভিভিআইপিৰ বাবে থাকিব দুখনকৈ গেট। আমন্ত্ৰিত অতিথিৰ বাবেও থাকিব দুখন গেট। কাইলৈ আচলতে ৰাতিপুৱাৰ পৰা ইয়াত অনুষ্ঠান আৰম্ভ হ'ব। গতিকে আজি নিশাৰ ভাগলৈকে আচলতে এই অনুষ্ঠান বা এই স্থানত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হ'ব। আৰু পোন প্ৰথমবাৰ যিহেতু আলফা স্বাধীনে এইবাৰ এই অনুষ্ঠান অৰ্থাৎ স্বাধীনতা দিৱসৰ অনুষ্ঠান বৰ্জন নকৰাৰ তথ্য জনাইছে। গতিকে বিশেষভাৱে আচলতে নিৰাপত্তাৰ ব্যৱস্থা কৰিছে মহানগৰ আৰক্ষীয়ে। অনুশীলনৰ সমান্তৰালভাৱে নিৰাপত্তা ব্যৱস্থা তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষী প্ৰশাসনে। খেলপথাৰৰ 5 কিলোমিটাৰ আশে পাশে চলিছে ব্যাপক তালাচী। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে জুলি বেজবৰুৱাৰ ৰিপৰ্ট ডিৱাই 365।